হোটেল চিভিল চিপ্লাই কিবা ডিপাৰ্টমেণ্টে যি ইনিচিয়েটিভ লৈ আছে তেওঁলোকৰ কাৰণ এইটো ডিপাৰ্টমেণ্টৰ লগতে কণ্টেক্ট কৰি আগবাঢ়ি আহিব লাগে আৰু লছ কৰিব নালাগে, ইমান সস্তা বিক্ৰী কৰিব নালাগে, তেওঁলোকক ডাইৰেক্টলি এপ্ৰ'চ কৰি এইটো 1750 টকা কি 1770 টকাকে বিক্ৰী কৰিব পাৰে। এইটো বৰ্ষত ভাৰত চৰকাৰে এফ চি আই ডিপাৰ্টমেণ্টে পেটিৰ যি সমৰ্থন মূল্য দিছে, যি এম এছ পি ডিচাইড কৰিছে ফৰ কমন প্ৰডাক্ট 1750 টকাকে আমি ডিচাইড কৰিছোঁ, আৰু ফৰ দিছ এ প্লাছ কেটেগৰী যি আমাৰ উদগ্ৰীণ হয় পেটি, এইটো 1770 টকা এইটো প্ৰাইচ ডিচাইড কৰা হৈছে এইটো এফ চি আইৰ পৰা। যি এইটো 2017